जब कोविड में लोग मरते थे तब जोगी जी आप कहां में थे। खेला होबे स्लोगन जोगी तीव्र वाक्य बनेरे आक्रमण सौ ब्लस गंगा माँ को फेंक दिया, नंबर नहीं लगेगा लगेगा। मैंने वो लाश उठाया और उसको उठा के शांति से उसको जिसको समाधि है, जिसको श्रद्धांजलि है, जिसको क्रीमेशन है, जो भी धर्म का माफी करना है मैंने सब कर दिया। लेकिन तब कहा थे आप लोग जब कोविड में लोग मरते थे तब जोगी जी आप कहां में थे। उत्तर प्रदेश उपस्थित মমতা বেনাৰ্জী অখিলেশ যাদৱৰ হৈতে যৌথ সংবাদমেল সম্বোধন মমতা বেনাৰ্জী বিজেপি আৰু সমাজবাদী পাৰ্টিৰ মাজত হ'ব মুখামুখি প্ৰতিদ্বন্দ্বিতা। পশ্চিমবংগৰ বিধানসভা নিৰ্বাচনত বিজেপিক ধৰাশায়ী কৰা তৃণমূল কংগ্ৰেছৰ মুৰব্বী তথা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী উপস্থিত হৈছে উত্তৰ প্ৰদেশত। সমাজবাদী পাৰ্টিৰ মুৰব্বী অখিলেশ যাদৱৰ সৈতেও এখন যৌথ সংবাদমেল সম্বোধন কৰে মমতা বেনাৰ্জীয়ে। মমতা বেনাৰ্জীয়ে কয় যে পশ্চিমবংগৰ দৰে উত্তৰ প্ৰদেশতো বিজেপি আৰু সমাজবাদী পাৰ্টিৰ মাজত হ'ব মুখামুখি প্ৰতিদ্বন্দ্বিতা। তেওঁ কয় যে যদি পুনৰ যোগী আদিত্যনাথ শাসনলৈ আহে তেনেহ'লে উত্তৰ প্ৰদেশক ৰাজনৈতিক আৰু সামাজিকভাৱে ধ্বংস কৰিব যোগীয়ে। জাতি বৰ্ণ সমীকৰণ ঊৰ্ধলৈ গৈ বিজেপিক পৰাভূত কৰিবৰ বাবেও মমতা বেনাৰ্জীয়ে আহ্বান জনায়। এই সংবাদ মেলত অখিলেশ যাদৱ আৰু মমতা বেনাৰ্জীয়ে খেলা হবে শ্লোগান দিয়ে। ন্যাশনাল ডেস্ক, টিএনএল নিউজ।